নমস্কাৰ। সৰু সৰু কিন্তু ভয় লগা কিছু ভৌতিক ঘটনালৈ প্ৰত্যেক দিনাখনৰ দৰে আজিও মই ঝেৰণা সময়মতে আপোনালোকৰ ওচৰ পাইছোঁহি। প্ৰত্যেক দিনাখন শ্বেয়াৰ কৰি আছোঁ আপোনালোকৰে একো একোটা অভিজ্ঞতা। গতিকে আপোনালোকক অনুৰোধ কৰিম, যিসকলে মোলৈ নিজৰ অভিজ্ঞতা শ্বেয়াৰ কৰি থৈছে, কিন্তু এতিয়ালৈকে মই ভিডিঅ'টো আপলোড কৰিব পৰা নাই, দুদিনমান সময় লাগিব পাৰে, কিন্তু আপোনালোকৰ ভিডিঅ' নিশ্চয় আপলোড কৰিম, সেয়েহে চাই থাকিব। লগতে ইউটিউবত থকা মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি থ'ব আৰু ইনষ্টাগ্ৰামত মোৰ একাউণ্টটো ফ'ল' কৰি থ'ব। এতিয়া আগবাঢ়িছোঁ আজিৰ অভিজ্ঞতাৰ ফালে। আজি মোলৈ গুৱাহাটীৰ আজাৰাৰ পৰা লিখি পঠিয়াইছে মধুমিতা কলিতাই। মধুমিতাই লিখিছে, পোনপ্ৰথমে আপোনালৈ বহুত বেছি মৰম যাচিলোঁ। মই মধুমিতা, মোৰ ঘৰ বৰ্তমান আজাৰাত। পিছে আমি আজাৰলৈ অহা বেছিদিন হোৱা নাই, প্ৰায় 7-8 বছৰ হৈছে। তাৰ আগতে আমি বেলতলাত আছিলোঁ। আৰু মধুমিতাই লিখিছে নিজৰ মাকৰ কথা, অলপ ধুনীয়াকৈ ডেছক্ৰিপশ্যন দিছে। তেওঁৰ মাকক হেনো বেলতলাৰ ওচৰ চুবুৰীয়া আৰু আজাৰাৰ ওচৰ চুবুৰীয়াও এগৰাকী সাহসী মহিলা বুলি চিনি পায়। মানে কোনো কথাতেই তেওঁৰ ভয় নালাগে আৰু গোটেই ঘৰখন তেওঁ বৰ নিয়াৰিকৈ চলাই নিয়ে। ৰাতিয়ে দিনে সমানে কাম কৰি যায় যাতে ঘৰখন সুন্দৰকৈ চলি থাকে। আৰু আজাৰলৈ যেতিয়া তেওঁলোক প্ৰথম শ্বিফ্ট হৈছিলে, মধুমিতাহঁতৰ ঘৰৰ ওচৰতেই একেবাৰে গাতে লাগি ৰাজহুৱা শ্মশানখন আছে। গতিকে প্ৰথমতেই তাই অলপ আনকমফৰ্টেবল ফিল কৰিছিলে, কিন্তু যিহেতু তাইৰ মাক সাহসী, গতিকে মাকে সাহস দিয়াৰ কাৰণেও তাই ধুনীয়াকৈ ঘৰত থাকিব পাৰিছিলে। মধুমিতাহঁতৰ ঘৰৰ কেম্পাছটো অকণ ডাঙৰ আৰু কেম্পাছৰ মানে চৌপাশত ধুনীয়াকৈ ৱাল দিয়া আছে আৰু মেইন গেটখন সদায় মাকে ৰাতি বন্ধ কৰে, ৰাতি যিমানেই দেৰি নহওক। আৰু বন্ধ কৰা ঠিক তেনেকুৱা একো স্পেচিফিক টাইম নাই যে সেই সময়তেই বন্ধ কৰিব, কেতিয়াবা 9:30 বাজে, কেতিয়াবা 10:30, আলহী আহিলেতো আৰু দেৰি হয়। কিন্তু সদায় তেওঁ অকলেই গৈ গেটখন বন্ধ কৰে, মানে গেট বন্ধ কৰিবলৈকো কেতিয়াও মধুমিতাৰ সহায় নলয়, তাইক মাতি লৈ লগত নাযায়, অকলেই গৈ বন্ধ কৰে। গতিকে তেওঁৰ কিমান সাহস তাৰ এটা সৰু আভাস মধুমিতাই বৰ ধুনীয়াকৈ দিছে। এদিনাখনৰ কথা, আজাৰাত হেনো এখন থিয়েটাৰ আহিছিলে আৰু অলপ অলপ ঠাণ্ডা পৰিছিলে আৰু মধুমিতাই মাকক ক'লে যে, মা, মই বৰমাহঁতৰ লগত থিয়েটাৰ চাব যাব পাৰিম নেকি, ওচৰৰে বৰমাক বৰ্তাক থাকে। তেতিয়া মাকে ক'লে, নিশ্চয় কিয় নোৱাৰিবি, যা, মই ঘৰতে থাকিম, তই গৈ আগে। সেইবুলি তাই বৰমাক বৰ্তাকৰ লগত থিয়েটাৰ চালে আৰু চাই আহোঁতে প্ৰায় 10:30 বাজিছে। উভতি আহি থাকোঁতে বৰমাকে ক'লে যে, তই এতিয়া আৰু ঘৰলৈ যাব নালাগে, মাইনা, আমাৰ ঘৰতে থাক। সেইদিনাখন আকৌ শনিবাৰ আছিলে। তেতিয়া তাই ক'লে, নাই বৰমা, আজি শনিবাৰ, কাইলৈ ৰবিবাৰ, গতিকে কাইলৈ মই অলপ দেৰিলৈকে হ'ম, সেয়েহে মই ঘৰলৈকে যাওঁগৈ। এটা কাম কৰোঁ, আমাৰ মাক মাতি পঠিয়াওঁ আপোনালোকৰ পদূলিমুখলৈ, আমি একেলগে তেতিয়া যাবগৈ পাৰিম। সেইবুলি তাই মাকক ফোন কৰিলে আৰু মাকক ক'লে যে, মা, তুমি বৰমাহঁতৰ পদূলিলৈকে আহা, আমি আহি পামেই এতিয়া। মাকেও হ'ব বুলি কৈ ফোনটো থ'লে আৰু লৰালৰিকৈ আহোঁতে তেওঁ আচলতে ফোনটো আনিব পাহৰিলে আৰু গেটখন খুলি তেওঁ ওলাই আহিছে। কিন্তু গেটখন খুলিবলৈ লওঁতেই মাকৰ অলপ অলপ বেলেগ লাগিছে, যেন বহুত বেছি কুঁৱলী ঘপককৈ আহি গৈছে আৰু ঠাইডোখৰ যেন অকণমান অচিনাকি হৈ পৰিছে তেওঁৰ। তেতিয়া তেওঁ ভাবিছে হয়তো চাগে ঠাণ্ডা নতুনকৈ পৰিবলৈ লৈছে কাৰণে এনেকুৱা অনুভৱ হ'ব পাৰে। বহুত ডাঠ কুঁৱলী, মানে যেন পাহাৰৰ ওপৰৰ পৰা এচমকা ডাৱৰ আহি গৈছে তেওঁলোকৰ ঠাইডোখৰলৈ, ঠাইডোখৰ অন্ধকাৰ কৰি দিছে। প্ৰত্যেক দিনাখনতকৈ সেইদিনাখন বৰ সোনকালেই যেন আন্ধাৰ হৈ গৈছে আৰু ঠাইটুকুৰা অচিনাকি হৈ গৈছে। তেওঁ মানে অলপ অলপ বেলেগ অনুভৱ কৰিছে নৰ্মেলতকৈ, কিন্তু তথাপিতো তেওঁ গেটৰ পৰা ওলাই আহিলে আৰু আহি আছে। শ্মশানখন পাৰ হোৱাৰ পাছতেই আচলতে বৰ্তাক বৰমাকৰ ঘৰৰ পদূলিমুখ পাবগৈ, গতিকে তেওঁ আহি আছে, হাতত ফোনটোও নাই। আৰু তেওঁ অনুভৱ কৰিছে যে তেওঁৰ খোজৰ লগে লগে আৰু কোনোবাই খোজ লৈছে। তেওঁ এখোজ দুখোজকৈ আগবাঢ়ে, পিছে পিছে সেই খোজকেইটাও আগবাঢ়ি আহি আছে তেওঁৰ লগে লগে। তেতিয়া তেওঁ অলপ ভয় লাগিছে, হয়তো জীৱনত প্ৰথমবাৰৰ কাৰণে মধুমিতাৰ মাকে ভয় কি বস্তু অনুভৱ কৰিছে, ভয় কৰিছে। আৰু তেওঁৰ এনেকুৱা লাগিছে যেন ঠাইডোখৰ আৰু বেছি ঠাণ্ডা হৈ গৈছে, অচিনাকি, মুঠতে অশান্তি এটা সৃষ্টি হৈছে তেওঁৰ মানে গোটেই পৰিৱেশটোক লৈ পেলাই। তথাপিতো তেওঁ অকণ খৰখৰকৈ খোজকাঢ়িব চেষ্টা কৰিছে। তেওঁ অলপ খৰকৈ খোজকাঢ়িছে আৰু তেওঁ গম পাইছে যে আৰু অলপ দূৰ গ'লেই আচলতে বৰ্তাক বৰমাকৰ ঘৰ পাবগৈ, গতিকে তেওঁ খোজটো আৰু খৰ হৈ গৈছে। যিমানেই খৰকৈ খোজকাঢ়িছে সেই বস্তুটোৱে তেওঁক সিমানেই খৰকৈ ফ'ল' কৰিছে। আৰু এপাকত তেওঁ অনুভৱ কৰিছে সোঁহাতখনেদি ছাইডেদি কিবা এটা পোহৰ, ডাঙৰ এটা উজ্জ্বল পোহৰ, যেন ধুমকেতু বা কিবা জ্বলি সৰি পৰিছে, তেনেকুৱা এটা পোহৰ তেওঁ গাৰে পাৰ হৈ গৈছে আৰু গাটো একদম গৰম লাগি গৈছে। প্ৰথমে তেওঁ ভাবিলে জোনাকী পৰুৱা হ'ব পাৰে, কিন্তু জোনাকী পৰুৱা ইমান ডাঙৰ হোৱাটো সম্ভৱেই নহয়। আৰু তেওঁক সেই পোহৰটোৱে যে পাৰ হৈ গ'ল, যেন কিহবাই তেওঁক একদম মানে জ্বলাই থৈ গ'ল, হাতখন যেন দেই গৈছে তেনেকুৱা অনুভৱ কৰিছে, চেকচেকাইছে তেওঁৰ হাতখন। তাৰপিছত তেওঁ অলপ পোহাইছে আৰু তাৰপিছত তেওঁ অলপ অলপ গাটো ঘপককৈ বেয়া লাগি গ'ল। তথাপিতো তেওঁ অলপ সাহ গোটাই বৰ্তাক বৰমাকৰ ঘৰ পদূলিমুখ পালেগৈ আৰু তেতিয়াতো মধুমিতা আৰু বৰ্তাক বৰমাকো আহি পালেহি।
তেতিয়া মধুমিতাই কিন্তু মাকৰ মুখত স্পষ্ট দেখিছে যে সেইখন এখন নৰ্মেল মুখ নহয়, তেওঁ বৰ চিন্তিত আৰু যেন অশান্তি পাই আছে। তেতিয়া তেওঁ তাই সুধিছে মাকক যে কি হ'ল মা, তোমাৰ তোমাৰ কিবা কথাত খং উঠিছে নেকি, মোৰ দেৰি হোৱাৰ কাৰণে বেয়া পাইছে নেকি। মাকে তেতিয়া একো উত্তৰ নিদিলে আৰু মানে প্ৰত্যাগ বৰমাককো ভালকৈ নামাতিলে, তাইক ঘপককৈ লৈ তাৰ সেই জেগাখিনিৰ পৰা গুচি আহিলে। আৰু দুয়োজনী যেন একদম তাইক চুচৰাই আনিছে গোটেই বাটটো, হাতখন এৰি দিয়া নাই কিন্তু তাই, আৰু মাকে তাইক লৈ আহি ঘৰ পালেহি। সেইদিনাখনৰ ঘটনাটোৰ পাছৰে পৰা মধুমিতাই নিজৰ সেই সাহসী মাকজনীক হেনো আৰু ঘূৰাই পোৱা নাই। তেওঁৰ সেইদিনাখনৰ পাছৰ পৰাই প্ৰায়ে ভয় লাগে, প্ৰায়ে তেওঁ উচপ খাই উঠে আৰু তেওঁৰ গাটো লাহে লাহে বেয়া হৈ আহিবলৈ ধৰিলে, ইটোৰ পিছত সিটো বেমাৰ লাগিবলৈ ধৰিলে। আৰু সেই নৰ্মেল, সেই সাহসী, সেই ফূৰ্তি কৰি থকা মানুহজনীক মধুমিতাই হেনো আজিলৈকে ঘূৰাই পোৱা নাই। গতিকে তেওঁলোকে এতিয়াও ভাবিলে আচৰিত হয় যে সেইটো কি আছিলে, কিহৰ পোহৰ আছিলে যিয়ে মধুমিতাৰ মাকৰ গোটেই স্বাস্থ্য, গোটেই জীৱনটোৱে সলাই থৈ গ'ল।